বুজি কি নহওক তাতে আমি কি কি বস্তু চাম তাৰ এখন মই লিষ্ট বনাইছোঁ লিষ্টখন মই ইতিমধ্যে পঢ়িম আপোনালোকক হেড চেকআপ আপোনালোকৰ মাথাত কোনো ধৰণৰ কিবা প্ৰব্লেম আছে নেকি বা দুখ পোৱা আছে নেকি বা ফটা আছে নেকি সম্পূৰ্ণৰূপে মাথাটো পৰীক্ষা কৰোৱা হ'ব তাত যদি কিবা ইছ্যু পাওঁ তেতিয়াহ'লে তাত পইণ্ট দিয়া হ'ব দুই নম্বৰতে হৈছে ইয়াৰ চেকআপ কাণৰ কিবা সমস্যা আছে নেকি যদি কিবা কাণৰ সমস্যা আছে তাক আপোনালোকক ইণ্ডিকেট কৰি দিয়া হ'ব আপোনালোকক সতৰ্ক কৰি দিয়া হ'ব যাতে আপোনালোকে যেতিয়া ফাইনেল মেডিকেল দিবলৈ যাব তাত যাতে আপোনালোকৰ সুবিধা হয় থাৰ্ড হৈছে আই চেকআপ আই চেকআপত আপোনালোকৰ ডিষ্টেঞ্চ থাকিব আৰু লগতে চকুৰ মুনিটো আপোনালোকে সঠিক ৰূপে ঘূৰাব পাৰিছেনে নাই সেইটো ফ'ৰ্থ হৈছে আপোনালোকৰ কালাৰ বাইণ্ডনেজ কালাৰ বাইণ্ডেজখন আপোনালোকে ইতিমধ্যে জানে যে কালাৰ বাইণ্ডেজ এখন বুক আহে সেইখন আপোনালোকৰ সঠিক ৰূপে পঢ়িব পাৰিব লাগিব পাঁচ নম্বৰ হৈছে ফিট চেকআপ দাঁতৰ চেকআপ দাঁত কিবা পোকে খোৱা আছে নেকি বা দাঁত ভাঙা আছে নেকি বা দাঁতত বহুত বেছি দাগ আছে নেকি দাঁতত বহুত বেছি মূলী আছে নেকি তেনেকুৱা ধৰণৰ কিছুমান দাঁত আপোনালোকৰ সম্পূৰ্ণ দাঁত আছেনে নাই তাৰ ওপৰত ডিপেণ্ড কৰি এটা আমি হিচ দিম ছয় নম্বৰটো হৈছে টাং চেকআপ আপোনালোকৰ জিভাত কিবা গুটি গুটি টাইপৰ বা ফুহা ফুহি টাইপৰ আছে নেকি বা ইনফেকশ্যন আছে নেকি তাৰ বাহিৰৰ যিভা আপোনালোকৰ ছুটি নেকি কথা কোৱাত অসুবিধা হৈছে নেকি তেনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ সমস্যা জিভাৰ লগত জড়িত তাত যদি কিবা কাৰণে অসুবিধা পোৱা যায় তেতিয়াহ'লে পইণ্ট দিয়া হ'ব ফ্ৰেছ চেকআপ আপোনালোকৰ গোটেই মুখামণ্ডলত কিবা দাগ আছে নেকি বা আগতে এক্সিডেণ্ট হোৱা কিবা হেৰি আছে নেকি স্পট আছে নেকি যিবিলাক আপোনাৰ বহুত বেছি হৈ আছে আৰু যাৰ কাৰণে আপোনাৰ ফ্ৰেছৰ লুকটো যিটো সম্পূৰ্ণৰূপে দেখিবলৈ অলপ বেয়া হৈ যোৱা আৰু লগতে বহুত বেছি পিম্পলছ আছে নেকি অভাৰ পিম্পলছ এটা দুটা পিম্পলছ থাকিলে একো ডাঙৰ কথা নহয় বাকী যদি অভাৰ পিম্পল থাকে তেনেকুৱাত আপোনালোকে পইণ্ট পোৱাৰ সম্ভাৱনা থাকে শ'লজাৰ চেকআপ আপোনালোকৰ বাহুকেইটা এই বাহুকেইটা ধৰি লওক এই বাহুকেইটা আপোনালোকে সম্পূৰ্ণৰূপে এনেকৈ ঘূৰাব পাৰিছেনে নাই বা এই সম্পূৰ্ণৰূপে এই বস্তুৰ এই সোঁহাত আৰু বাঁহহাত আপোনালোকে ঘূৰাব পাৰিছেনে নাই তাৰ এটা চেকআপ কৰোৱা হ'ব কিবা কাৰণে কোনোবা সময়ত আমি দেখিবলৈ পাওঁ যে বহুত ধৰণৰ এক্সিডেণ্টত বাহুটো তললৈ নামি যোৱা বা বাহু গাঠিৰ তললৈ নামি যোৱা তেনেকুৱা ধৰণৰ সমস্যা আমি দেখিবলৈ পাওঁ তেনেকুৱা ক্ষেত্ৰত যদি আপোনালোকে সম্পূৰ্ণৰূপে ঘূৰাব নোৱাৰে তেওঁলোকে যেনেকৈ কয় তেওঁলোকে যদি আপোনালোকে কৰিব নোৱাৰে তেতিয়াহ'লে আপোনালোকে পইণ্ট পোৱাৰ তাত সম্ভাৱনা থাকিব ন নম্বৰ হৈছে আপোনালোকে কেৰিয়েংগল কেৰি এংগলৰ সমস্যাটো আপোনালোকে জানে হাত দুখন এনেকৈ কৰি দিবলৈ দিব যদি কিবা কাৰণে আপোনাৰ হাতৰ যদি এংগলটো অভাৰ পায় বেছি বেকা পায় তেতিয়াহ'লে আপোনালোকৰ তাতে পইণ্ট দিয়া হ'ব টেন নম্বৰ হৈছে আপোনালোকৰ ফিংগাৰ ফিংগাৰ আঙুলিবিলাক যদি কিবা কাৰণে আপোনালোকে এনেকৈ এনেকৈ কৰিব নোৱাৰে আঙুলি কিবা কাৰণে বহুত ক্ষেত্ৰত আমি বহুত এতিয়া মেছেজ আহিছে আঙুলি কাচিয়ে কাটা আঙুলি দাৰে কাটা কটাৰীয়ে কাটা বাইকত গৈ থাকোঁতে এক্সিডেণ্ট হোৱা তেনেকুৱা বিভিন্ন ধৰণৰ হেৰি আহিছে ইছ্যু আহিছে